যেতিয়া আমি মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষাৰ আগতে আমি লৰা ছোৱালীক জনাব খোজা নাই, কাৰণ লৰা ছোৱালী গোটেই দিনে ৰাতিয়ে টেনচনত থাকে আৰু এটো লৰা ছোৱালীৰ স্বাস্থ্যৰ কাৰণে ভাল নহয়। সেইকাৰণে হায়াৰ সেকেন্ডাৰী ৰিজাল্টও কোনোবা এটা দিনত ৰাতিপুৱাই আমি খবৰ দিম আৰু মোবাইলতে ৰিজাল্ট থাকিব, গতিকে স্কুলত আহিবও নালাগে, মোবাইল এপতে ৰিজাল্ট চাব পাৰিব। শিক্ষা ব্যৱস্থাৰ সংশোধনী বা যিটো আমি এটা সংস্কাৰৰ কামত লাগি আছো, সেই সংস্কাৰৰে ই এক উদ্দেশ্য। আৰু মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী ৰিজাল্ট লৈ ইমান হাই হোৱাটো ভাল নহয়, কাৰণ যিসকলে কিবা কাৰণত বেয়া ফলাফল কৰে তেওঁলোকে সমাজত কেইটামান দিন থাকিব নোৱাৰা হৈ যায়। সেইকাৰণে ৰিজাল্টটো লৈ যাতে বহুত হাইপ নহয় আৰু ই এটা চিৰচৰিত পৰম্পৰা হয় যাতে পৰীক্ষা দিছোঁ ৰিজাল্ট দিছে, ইমানেই নহ'লে ই ষ্টেণ্ড কৰিছে, ই ফাৰ্ষ্ট ডিভিজন পাইছে, যিমানটো আমি হুলস্থুল কৰোঁ থাৰ্ড ডিভিজন পোৱা ল'ৰাকেইটাই নিজকে একেবাৰে সমাজত বাস কৰাৰ অনুপযোগী বুলি ভাবিব আৰম্ভ কৰে। সেইকাৰণে এইবিলাক আমাৰ পৰীক্ষা সংস্কাৰ বা শিক্ষা সংস্কাৰৰে এটা সিদ্ধান্ত আছিল আৰু আজি সেইকাৰণে আমি বহুত আগতীয়াকৈ খবৰ নিদিয়াকৈ আমি মেট্ৰিকৰ ৰিজাল্ট দিছোঁ।